Police tackle you, man! Mom, sir, I'm going to go to the video. I'm কিন্তু মই কৈছো হেলমেট পৰিধান কেতিয়াও নকৰিবি আৰু গাড়ী চলাওঁতে ছিট বেল্ট কেতিয়াও ব্যৱহাৰ নকৰিবি হ'ল মহৈ খাখৈ এই মৰ্ত্য লোকৰ মানৱ সমাজক ধ্বংস কৰিম বুলি আহিছো কেনেকৈ ধ্বংস কৰিব মানে আপোনাৰ ধৰি লওক হেলমেট নাই গাড়ী চলাওঁতে ছিট বেল্ট নাই মৰিবই আৰু তেওঁলোক মৰিলেতো মই অলৰেডি ভাল পামেই দুর্ঘটনা পতি নোহে ৱেলফেয়াৰ ছচাইটিত আমাৰ এটা এন জি অ' আমি প্ৰয়াস কৰিছোঁ যে যিখন নতুন প্ৰতিশ্ৰুতি এক্ট ওলাইছে তাৰ বাবে আমি এইখিনি এৱাৰনেছৰ কাৰণে প্ৰয়াস কৰিছোঁ আৰু দেখা গৈছে বহুত এক্সিডেণ্ট হৈছে বা মানুহে মানে ৰুল ৰেগুলেশ্যন এইখিনি ফ'ল' নকৰে তাৰ কাৰণে বহুতখিনি পথ দুৰ্ঘটনা হোৱা দেখা যায় গতিকে আমি ভাবিছোঁ যে এইখিনি কম হওক সেইকাৰণে আমাৰ এটা শুদ্ধ প্ৰয়াস কৰা হৈছে গোলাঘাট জিলা প্ৰশাসন আৰু পুলিচ বিভাগৰ লগত সহযোগত